নমস্কাৰ সকলোলৈকে পুনৰবাৰ স্বাগতম জনালো। আজি আমি আলোচনা কৰিবলৈ লৈছো হায়াৰ সেকেন্ডাৰী পাছ কৰাৰ পাছত ছাত্ৰ-ছাত্ৰীসকলে কি চাকৰিৰ সুবিধা লাভ কৰিব পাৰে। বিশেষকৈ এনে বহুতো ছাত্ৰ-ছাত্ৰী আছে যিসকলে হায়াৰ সেকেন্ডাৰী পাছ কৰাৰ পাছত নিযুক্তিৰ কথা চিন্তা কৰিবলগীয়া হয়। বিশেষভাৱে তেওঁলোকৰ ঘৰুৱা পৰিস্থিতিৰ বাবেই হওক বা তেওঁলোকে উচ্চ শিক্ষা আহৰণৰ বাবে তেওঁলোকৰ মন নথকাৰ বাবেও হ'ব পাৰে ইত্যাদি বিভিন্ন কাৰণত বহুতো ছাত্ৰ-ছাত্ৰীয়ে নিযুক্তিৰ কথা চিন্তা কৰে। আৰু হায়াৰ সেকেন্ডাৰী এনে এটা লেভেল হয় যিটো পাছ কৰি বহুতো ছাত্ৰ-ছাত্ৰীয়ে ভাল চাকৰিত নিযুক্তি লাভ কৰিব পাৰে। বিশেষকৈ এছএছসি যিটো আমি ষ্টাফ সিলেকশ্যন কমিশনৰ পৰা যিবিলাক পৰীক্ষা হয় সেই পৰীক্ষাবিলাক পাছ কৰিও ছাত্ৰ-ছাত্ৰীসকলে এছএছসিত ভাল চাকৰি লাভ কৰিব পাৰে। ইয়াৰ উপৰিও বৰ্তমান ভাৰত চৰকাৰে দিয়া এটা ডাঙৰ সুযোগ হ'ল অগ্নিবীৰ পদতো ইতিমধ্যে বহুতো ছাত্ৰ-ছাত্ৰীয়ে নিযুক্তিৰ সুবিধা লাভ কৰিছে। এই অগ্নিবীৰ কি আৰু অগ্নিবীৰ পদৰ বাবে ইতিমধ্যে অনলাইন হৈ আছে, কেতিয়াৰ পৰা হৈছে আৰু তোমালোকে কেনেকৈ অনলাইন কৰিবা, ক'ত কৰিবা, কি যোগ্যতা লাগিব সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি আজিৰ ভিডিঅ'টোৰ দ্বাৰা তোমালোকে জানিব পাৰিবা। প্ৰথমতে যোৱা অগ্নিবীৰ হ'ল ভাৰত চৰকাৰৰ এটা অতি গুৰুত্বপূৰ্ণ প্ৰজেক্ট হয়, যিটো প্ৰজেক্টৰ জৰিয়তে নিবনুৱা সমস্যা হ্ৰাস কৰাৰ উদ্দেশ্য আগত ৰাখি লগতে আমাৰ যি বায়ুসেনা, স্থলসেনা, নৌসেনা আছে সেই সেনাসমূহক শক্তিশালী কৰাৰ উদ্দেশ্য আগত ৰাখি চৰকাৰে 4 বছৰীয়া এটা স্কিম লৈছে। 4টা বছৰৰ বাবে এজন যুৱক বা যুৱতীক নিযুক্তি প্ৰদান কৰা হয়। অগ্নিবীৰ পদৰ বাবে ল'ৰা ছোৱালী সকলোৱে আবেদন কৰিব পাৰিবা। বৰ্তমান ইণ্ডিয়ান আৰ্মিৰ অগ্নিবীৰ পদৰ বাবে অনলাইন হৈ আছে। ইণ্ডিয়ান আৰ্মিৰ অগ্নিবীৰ পদৰ বাবে অনলাইন হৈছে 12 মাৰ্চৰ পৰা আৰু লাষ্ট ডেট হ'ল 10/4/2025। যদি তোমালোকে ইণ্ডিয়ান আৰ্মিৰ অগ্নিবীৰ পদৰ বাবে আবেদন কৰিব বিচাৰা তেতিয়াহ'লে অতি সোনকালে আবেদন কৰিব লাগিব। ইয়াৰ পাছত আহিলে ইণ্ডিয়ান নেভি অগ্নিবীৰৰ বাবেও ইতিমধ্যে নটিফিকেশ্যন জাৰি কৰিছে। অনলাইন আৰম্ভ হ'ব 29 মাৰ্চৰ পৰা আৰু ইয়াতো লাষ্ট ডেট কিন্তু একেই হয় 10 এপ্ৰিল। গতিকে যিসকল ছাত্ৰ-ছাত্ৰীয়ে অতি সোনকালে নিযুক্তি লাভ কৰাৰ কথা ভাবিছা তেওঁলোকে কিন্তু এই পদসমূহৰ বাবে আবেদন কৰিব পাৰা। আৰু বিশেষকৈ যিসকলে আৰ্মিত যোৱাৰ কথা চিন্তা কৰি আছা, যিসকলে এনেকুৱা ধৰণৰ সেনা বাহিনীৰ চাকৰি কৰাৰ কথা চিন্তা কৰিছা তেওঁলোকে কিন্তু এই পদসমূহৰ বাবে আবেদন কৰিব পাৰা। ল'ৰা ছোৱালী সকলোৱে আবেদন কৰিব পাৰা। এই পদসমূহত যিহেতু 4 বছৰৰ বাবে নিযুক্তি দিয়া হয়। অগ্নিবীৰ পদসমূহৰ বাবে বিশেষকৈ পে এলাউন্সেছ আৰু এলাইড বেনিফিটসমূহ কি তোমালোকে চোৱা। ইয়াত যিহেতু মান্থলি 30,000 পাব অগ্নিবীৰসকলে, মান্থলি 30,000কৈ দিয়া হ'ব আৰু 30,000ৰে 70% কিন্তু ইন হেণ্ড পাব, মানে 21,000 টকাহে ইন হেণ্ড পাব। আৰু অগ্নিবীৰৰ যিহেতু এটা কৰ্পাছ ফাণ্ড থাকিব, সেই কৰ্পাছ ফাণ্ডটো যেনেকৈ আমাৰ PFৰ লিখীয়া মানে প্ৰভিডেণ্ট ফাণ্ডৰ লিখীয়া সেই কৰ্পাছ ফাণ্ডলৈ যাব 30%, মানে 9,000 টকা। আৰু কণ্ট্ৰিবিউশ্যন অফ কৰ্পাছ ফাণ্ড বাই গভমেণ্টে যিহেতু কৰ্পাছ ফাণ্ডলৈ কণ্ট্ৰিবিউশ্যন কৰিব 9,000 টকা, মানে সমান। তেনেকৈ দ্বিতীয় বছৰত মান্থলি 33,000 পাব, তাৰ ইন হেণ্ড পাব 23,100 আৰু কৰ্পাছ ফাণ্ডলৈ যাব 9,900 আৰু চৰকাৰৰ পৰাও 9,900 আহিব। ঠিক তেনেকৈ তৃতীয় বছৰত 36,500 মান্থলি পাব, তাৰে 25,550 তেওঁলোকে ইন হেণ্ড পাব আৰু 10,950 কৰ্পাছ ফাণ্ডলৈ যাব। চৰকাৰৰ পৰা সম পৰিমাণৰ টকা কৰ্পাছ ফাণ্ডলৈ আহিব। ঠিক একেদৰে চতুৰ্থ বছৰত কাষ্টমাইজ পেকেজত থাকিব মান্থলি 40,000 আৰু ইন হেণ্ড 70% যাব, মানে 28,000 ইন হেণ্ড পাব আৰু কণ্ট্ৰিবিউশ্যন টু অগ্নিবীৰ কৰ্পাছ ফাণ্ডলৈ যাব 30%, মানে 12,000 আৰু চৰকাৰৰ পৰাও 12,000 আহিব। টোটেল ইন অগ্নিবীৰ কৰ্পাছ ফাণ্ড 5.2 লাখ। নেক্সট আহিলে দেয়াৰ শ্বেল বি ন' এণ্টাইটলমেণ্ট টু গ্ৰেচুইটি এণ্ড পেঞ্চনাৰী বেনিফিট। ইয়াত কোনো ধৰণৰ গ্ৰেচুইটি পেঞ্চনৰ সুবিধা নাথাকিব। 48 লাখ টকাৰ লাইফ ইঞ্চুৰেঞ্চ কভাৰ কৰিব। ডেথ কম্পেনচেশ্যন দিয়া হ'ব 48 লাখ টকাৰ আৰু ডিজেবিলিটি কম্পেনচেশ্যন থাকিব। ডিজেবিলিটি কম্পেনচেশ্যন ডিজেবিলিটি বেছড অনুসৰি 44 লাখ, 25 লাখ, 15 লাখ হ'ব পাৰে। এইখিনি হ'ল অগ্নিবীৰসকলে লাভ কৰিবলগীয়া সুবিধা। এজ ক্ৰাইটেৰিয়াটো তোমালোকে চাই লোৱা। অগ্নিবীৰ 2025 বেটছ, এইটো বেষ্টৰ বাবে 2004 1 ছেপ্টেম্বৰৰ পৰা 2008 19 ফেব্ৰুৱাৰীৰ ভিতৰত জন্ম হ'ব লাগিব। নেক্সট অগ্নিবীৰ 2026 বেটছৰ বাবে হ'ব লাগিব 2005 1 ফেব্ৰুৱাৰীৰ পৰা 2008 31 জুলাইৰ ভিতৰত। আৰু অগ্নিবীৰ 2026 বেটছৰ বাবে জন্ম হ'ব লাগিব 2005 1 জুলাইৰ পৰা 31 ডিচেম্বৰ 2008 ভিতৰত। এইখিনি হ'ল বয়সৰ ক্ৰাইটেৰিয়া। বিবাহিত ল'ৰা বা ছোৱালীয়ে এই পদসমূহৰ বাবে আবেদন কৰিব নোৱাৰিব। নেক্সট ৰিটুন এক্সাম হ'ব। ৰিটুন এক্সামত 100 মাৰ্কছ থাকিব আৰু 100 মাৰ্কছৰ 100টা কুৱেশ্যন থাকিব। প্ৰতিটো কুৱেশ্যন তোমালোকৰ হিন্দী বা ইংলিছত আহিব।
আৰু ইয়াত বিশেষকৈ নিগেটিভ মাৰ্কিং থাকিব। প্ৰতিটো ভুল উত্তৰৰ বাবে 0.25কৈ যাব, মানে 4টা আনচাৰ যদি ভুল হয় তেতিয়াহ'লে তোমালোকৰ 1 নম্বৰ কটা যাব। যদি তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিব বিচাৰা তেতিয়াহ'লে ইণ্ডিয়ান আৰ্মি বা ইণ্ডিয়ান নেভিৰ ৱেবছাইটত গৈ আবেদন কৰিব পাৰিবা। ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈও তোমালোকে আবেদন কৰিব পাৰিবা। আজিলৈ ইমানেই, ধন্যবাদ।